Good morning, সকলোকে মোৰ এটা নতুন ভিডিঅ' লৈ আপোনাক সকলোকে স্বাগতম জনাইছো মই কাম বন কৰি আজৰি হলো সিখনি কাম কৰিবলগীয়া আছিলে গাপা ধুই মেলি আজৰি হলো ছাতা হো খালো আজি বতৰটো বহুতই বেয়া চাওকছো বহুত বেয়া হয় বতৰ বহুত বেয়া হয় বতৰ ভিডিওটো চাই থাকক আপোনালোকে দেখিছে কিমান বেয়া বতৰ ঠিক আছে চাই থাকক আপোনালোকে ভিডিঅ'টো মই আৰু দেখাই আছো আজি এইবিলাক চফা কৰিলোঁ ওপৰবোৰ ডিং ৰুমটো চফা কৰিলোঁ এতিয়া ভাত পানী বনাই মেলি আজৰি হলোঁ খাই লওঁ খাই লোৱাৰ পাছত আপোনালোকক লগ পাই আছোঁ কি কি বনালোঁ দেখাওঁ বাৰু সেইখিনি ঠিক আছে তেন্তে খাই লওঁগৈ তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ আমাৰ মাষ্টৰ ছাৰ এইফালে বহি আছে গুড ইভিনিং সকলোকে গৈছিলোঁ ফুৰি আহিলোঁগৈ এতিয়া বনাওঁগৈ চাহ ভাবিছোঁ অকণমান চাহ খাওঁ চাহ বনাওঁগৈ ব'লক তেন্তে পাকঘৰলৈ চাহ এটা খাই বৈ আজি বনাম কচু নিজৰ বাৰীতে যিহেতু বুটলিছিলোঁ কচু খাম ভাবিছোঁ দেখাম বাৰু মইনো কচু কেনেকৈ বনাওঁ ঠিক আছে তেন্তে ব'লক মোৰ পাকঘৰলৈ এতিয়া এতিয়া বনাই আছোঁ চাহ পানী উতলি আছে চাহপাতটো দিলোঁ এতিয়া দি দিওঁ চেনি চেনিখিনি দিলোঁ এইখিনি চাহ হৈ গ'ল এইখন চুৰিখন লৈ লৈছোঁ কেক কাটিবলৈ আৰু এইটো হৈছে মই বনোৱা কেক কিন্তু কেকটো বহুত ধুনীয়া হৈছিলে এই আধা খালোৱে আমি যিহেতু কাৰোবাক যদি কেকৰ ৰেচিপি লাগে কমেণ্ট কৰি জনাব মই দিম ঠিক আছে এতিয়া মই কেক আৰু চাহ খাই লওঁ তাৰপাছত ভাত বনামগৈ এয়া আমাৰ চাহ আৰু কেক লাল চাহ লগত আছে কেক এইখিনি আমি খাই লওঁ তাৰপাছত ভাত বনাওঁগৈ ঠিক আছে তেন্তে চাই থাকক আপোনালোকে শেষলৈকে ভিডিঅ'টো খোৱা আহিও কিন্তু কেকটো তামাম টেষ্টি হৈছে আইচিং কৰিম বুলি ভাবিছিলোঁ আইচিং কৰিবলৈ মই বস্তু আনি থোৱা আছে মই দেখাই দিম ৰ'ব দেই আপোনালোকক দেখাই আছোঁ এইখিনিহে আনি থোৱা আছে বস্তু কেকৰ কাৰণে আৰু এইটো হৈছে ক্ৰীমটো মই আগতে কৰা আছে আগতে এটা কৰিছিলোঁ আৰু এই ক্ৰীমটো কথা এটা হয় যদি খুলি মেলি বেছিদিন থৈ দিয়া হয় বেয়া হৈ যায় এইটো খোলা নাই ইয়াৰ এটা আগৰ এদাই হ'ল আৰু এইখিনি হৈছে চকলেট চাওকচোন গজালৰ টাইপৰ হয়
এইটো গজালো টাইপৰ হয় আইসিং কৰোঁতে নে কেকৰ লেয়াৰ গিটা ভিতৰত দি দিব পাৰে আইসিংৰ ওপৰত তেনে ছটিয়াই ছটিয়াই দিব পাৰে এটো অপচনেল হয় দেই মই যেহেতু ভাল পাওঁ তেনে কৈ ইখন তাৰ কাৰণে আনি থৈছোঁ ইয়াৰ মই পেকেট দুটা নিছিলোঁ লাষ্টত গৈ গৈ ইমানেহে আছেগৈ খাই পেলালোঁ মই আধা এইটো কিন্তু ফুলে আছে যিমানখিনি আনিছিলোঁ সিমানখিনিয়ে আছে এক কেজি আছিলে নেকি এইটো পেকেট হয়নে এক কেজি পেকেটেই আছে আৰু এইটো হৈছে ক্ৰীমটো এইটো কিমানৰ ৰ'ব ৰে অ' এইটো এক কেজি ক্ৰীম নে এইটো এক কেজি ক্ৰীম হয় এই ক্ৰীমটো আনিবলৈ যাওঁতেনে এই বস্তুকেইটা আনিবলৈ যাওঁতেনে এই বস্তুটো আৰু এই ক্ৰীমটো আনিবলৈ যাওঁতেনে মই যোৰহাটত বহুতখিনি দোকানত ঘূৰিলোঁ কিন্তু নাপালোঁ লাষ্টত গৈ গৈ এখন দোকানত পালোঁগৈ আৰু যিহেতু বন্ধ বাৰত গৈছিলোঁ আমি গম নাপাওঁ যে খোলা থাকে নে নাথাকে লাষ্টত গৈ গৈ এখন দোকানতে পালোঁগৈ লাহে লাহে কৰিম আৰু যদিহে আপোনালোকক মানে লাগে কেকৰ ৰেচিপি তেতিয়াহ'লে কমেণ্ট কৰি জনাব মই দিম যিহেতু মই প্ৰথম চেষ্টা কৰিছোঁ আৰু মই বনাই গ'লোঁ প্ৰথমবাৰ আৰু মই দিয়া আছে যদিহে চোৱা নাই আপোনালোকে চাব তাত ঠিক আছে মই এতিয়া চাহটো খাই লওঁ পটাপট এইখিনি আজি কিনিলোঁ খালি এই কচুকেইডাল ঘৰৰ হয় পাচলি আনিলোঁগৈ বিন বিলাহী গাজৰ সৰু আলু দেখুওৱা নাই বাৰু সেইখিনি আনিছিলোঁগৈ বিন গাজৰ সৰু আলু তেনেকৈ ভাজিম কচুকণ ভাজোঁ বিলাহী দি মই কচুখিনি কাটি লওঁ তাৰপাছত আপোনালোকক দেখাই আছোঁ মই দালিখিনি বনাই লওঁ তেলত নবহাওঁ এনেকৈ বহাই দিওঁ এটা গাজৰ দি দিছোঁ দালিতে আৰু দিম জাতিলাও আৰু আনফালে কেৰাহীখনত বনাম কচু এতিয়া মই এইখন কেৰাহী কচুখিনি দি লওঁ অলপ সিজাই লওঁ এতিয়া দি দিওঁ পানী আৰু কণী বনাম মই কচুখিনি এনেকৈ বইল কৰি লওঁ ইয়াত একো দিয়া নাই নিমখ এতিয়া বইল হ'বলৈ দিছোঁ ইয়াৰ ইয়াৰ ফেনখিনি কাঢ়ি দিওঁ এতিয়া কেৰাহী গৰম হ'ল তাতে দিছোঁ তেল মই যিহেতু এই কেৰাহীখন কচু বইল কৰিছিলোঁ কচু বইল কৰাৰ পাছত মই ধুই লৈছোঁ এতিয়া তেলখিনি গৰম হোৱাত এতিয়া দি দিছোঁ দুটা জলকীয়া এতিয়া দিছোঁ পিঁয়াজ মই দালিখিনি তেল অকণ মাৰি লওঁ যিহেতু এই কেৰাহীখন আহিছিলে এই সেনেকৈ কৰি থাকোঁ কেৰাহীখনত তেলখিনি দিওঁ তাৰপৰা ইয়ালৈ দিওঁ তাৰপিছত টেকনিক হয় এইটো
Ilasi aru dal sini. Ini boleh bawa di bawah, boleh bayar kai, malam di bawah. Moi ya tadi sokon man jira powder. Kunman dhania powder, rokunman red chili. Khusus aku cuci itu jola oleh kayak bal lagi. Dihek kue asal jadi kayak di kalau bukut taste kue. Boleh kul? Masala ini cuci itu disuk kunman. Aku darbrak esok kue. Jadi amoi guys stop kue disu. Kayaknya kan kurang mau ada disu tel. Tel kini kurang mau ada disu jolok ya. Jadi disu pias. Warna kue ini mau. Green alu, aru jatilau bakuli, aru gazor. Ya, itu kan komai. Antalai bhat pati dulu. Oi, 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 oi.
এইখনে হৈছে আজি আমাৰ থালি ভাত জাতিলাও গাজৰ দিয়া দালি আনফালে আছে বিন গাজৰ সৰু আলু আৰু জাতিলাও ভাজি আৰু কচু ভাজি এইখিনি হৈছে কচু ভাজি আৰু আছে গাজৰ বিলাহী আৰু তিয়ঁহ চাটনি এইখনে হৈছে আজি আমাৰ নিৰামিষ থালি ঠিক আছে আৰু মই কৰা জলফাই আচাৰ ঠিক আছে মই খাই বৈ লওঁ তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ এতিয়া ভাত পানী খাই বৈ আজৰি হ'লোঁ এতিয়া বাজিলে 10:30 আৰু শুংগৈ যিহেতু আজি কাম বন বহুতখিনি কৰিলোঁ ভাগৰ লাগিছে তাৰ বাবে যদিহে এই ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্রাইব কৰিব আৰু যিসকল পোনপ্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আজিলৈ আহোঁ তেন্তে পুনৰ এটি নতুন ভিডিঅ' হৈতে আপোনালোকক লগ পাই আছোঁ যদিহে আপোনালোকে মোক ইনষ্টাত ফলো কৰিব বিচাৰে তেতিয়াহ'লে মই মোৰ লিংকটো দিয়া থাকিব তলত আপোনালোকে তাত গৈ মোক ফলো কৰিব পাৰিব ঠিক আছে তেন্তে বাই বাই টাটা ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।